প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে সুজিৰে বনোৱা ভাপত দিয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এই পিঠাবিধ কম সময়তে কম সামগ্ৰীৰে বনাই খাব পাৰিব আৰু খাবলৈও খুবেই ধুনীয়া হয়। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে গেছত কেৰাহী এখন পাতি লৈছোঁ। কেৰাহীখন অলপ গৰম হোৱাত ইয়াতে মই দি দিছোঁ চাহ খোৱা কাপটোৰে 1 কাপ চুজি। আপোনালোকে পিঠা যিমান বনাব বিচাৰে সেইটো হিচাপত সামগ্ৰীৰ পৰিমাণটো মিলাই ল'ব। 1 কাপ চুজি দি বনালেও বহুতকেইটা পিঠা হৈ যায় আৰু যিহেতু ভাপত দিয়া পিঠাবিলাক বনাই খাইহে বেছি ভাল লাগে। আৰু এতিয়া যিহেতু গৰম দিন, গতিকে খুব বেছি এদিন বা দুদিনৰ কাৰণেহে আপোনালোকে থ'ব পাৰিব, তাতকৈ বেছিকৈ নোৱাৰিব। সেইবাবে কমকৈ বনাব আৰু বনাই লগালগ পৰিৱেশন কৰিব। এতিয়া চুজিখিনি এনেদৰে ঘনাই লৰাই কম জুইতে ভাজি থাকিম। ইয়াৰ কেঁচা গোন্ধটো যাতে নোহোৱা হয় সিমানখিনিলৈকে ভাজিলেই হ'ব আৰু ৰংটো অলপ সলনি হৈ পৰে, কিন্তু বহুত বেছি ৰঙচুৱা কৰি পেলাবও নালাগে। এইখিনি মোৰ ভজা হৈ গ'ল। প্ৰায় 6-7 মিনিটমান সময় মই কম জুইত ভাজি ল'লোঁ। এতিয়া থাল এখনলৈ উলিয়াই লৈছোঁ। এতিয়া মই ইয়াতে যোগ কৰিছোঁ একেটা চাহ খোৱা কাপৰ জোখেৰে 1 কাপ গাখীৰ আৰু লগতে দিছোঁ 1 কাপ পানী। আপোনালোকে যিকোনো এবিধ ইয়াতে ব্যৱহাৰ কৰিব পাৰিব, গাখীৰ নাইবা পানী ল'ব পাৰে। মই দুইবিধেই দিছোঁ। মন কৰিছে 1 কাপ চুজি লৈছিলোঁ আৰু 1 কাপ চুজিৰ কাৰণে 1 কাপ পানী আৰু 1 কাপ গাখীৰ লৈছোঁ। এনেদৰে হিচাপটো মিলাই ল'ব। যদি আপোনালোকে চুজিৰ পৰিমাণটো কম বেছিকৈ লয়, তেনেদৰে পানী বা গাখীৰৰ পৰিমাণটো মিলাই ল'ব, তেতিয়া পাৰফেক্ট হ'ব। এতিয়া গাখীৰখিনি অলপ গৰম হ'বলৈ দিম। এইখিনি সময়তে সোৱাদ অনুসৰি চেনি যোগ কৰি ল'ব। মই ইয়াত এই কাপটোৰে আধা কাপতকৈ অকণমান বেছিকৈ চেনি দিছোঁ আৰু চেনিৰ ঠাইত মিহিকৈ কুটা গুড়ো ব্যৱহাৰ কৰিব পাৰিব যিসকলে চেনি নাখায়। আৰু এতিয়া এইখিনি ভালদৰে গলিবলৈ দিম। সামান্য পৰিমাণত নিমখ যোগ কৰি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে, আৰু লগতে দিছোঁ ৰুকি লোৱা কেঁচা নাৰিকল, একেটা কাপৰ জোখেৰে আধা কাপ। কেঁচা নাৰিকলৰ ঠাইত আপোনালোকে বজাৰৰ পৰা কিনা যিটো শুকান নাৰিকলৰ গুড়ি সেয়াও ব্যৱহাৰ কৰিব পাৰে, তেতিয়াও খাবলৈ খুবেই ধুনীয়া হয়। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ আৰু এতিয়া এনেকৈ অলপ লৰাই গাখীৰখিনি উতলাই ল'ম। এইখিনি সময়তে চেনিখিনি ধুনীয়াকৈ গলি যাব। এয়া গাখীৰখিনি ভালদৰে গৰম হ'ল। এতিয়া মই ইয়াতে যোগ কৰি দিছোঁ আগতে ভাজি থোৱা চুজিখিনি। এনেদৰে চুজিখিনি দিয়াৰ পিছত কণ্টিনিউ লৰাই থাকিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই থ'ব। কম জুইতে এতিয়া এইখিনি অলপ ডাঠ হৈ যোৱালৈকে আমি লৰাই থাকিব লাগিব। লাডু এটা নিচিনা হৈ পৰিবগৈ। এনেদৰে লৰাই থাকিব। কম জুইত 3-4 মিনিটমানৰ কাৰণে এনেদৰে লৰাই থকাৰ পিছত দেখিবই চুজিখিনি শুকাই আহিব আৰু এই ধৰণৰ লাড়ু এটা নিচিনা হৈ পৰিব। কেৰাহীখনৰ পৰাও এৰাই যায়। এনেধৰণৰ যেতিয়া হৈ যাব তেতিয়া গেছৰ ফ্লেমটো অফ কৰি দিব। ইমানখিনিলৈকে ডাঠ কৰিলেই হৈ যাব। এয়া দেখিছেনে, কেৰাহীৰ পৰা এৰি দিছে আৰু আটা লাড়ুটোৰ নিচিনা হৈ পৰিছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু ঢাকনিখন লগাই এতিয়া এনেদৰে অকণমান সময় ৰাখি দিম ঠাণ্ডা হ'বৰ কাৰণে। এয়া মই 5 মিনিটমান এনেদৰে থৈ দিছিলোঁ আৰু এতিয়া মিশ্ৰণখিনি অলপ ঠাণ্ডা হ'ল। হাতেৰে চুব পৰা অৱস্থালৈকে অলপ ঠাণ্ডা কৰি ল'ব। মিশ্ৰণখিনি কেৰাহীৰ পৰা বাতিটোলৈ লৈ ল'লোঁ আৰু এতিয়া মই ইয়াতে যোগ কৰিছোঁ এচামুচ ঘিউ। অকণমান ঘিউ দি দিলে ভাপত দিয়া পিঠাৰ টেষ্টটো ভাল হয়, লগতে ইয়াৰ গোন্ধটোও ভাল লাগে। যদি আপোনালোকে ঘিউ গোন্ধ ভাল নাপায় তেনেহ'লে নিদিলেও হ'ব। এতিয়া এইখিনি অকণমান সময় মই মঠি ল'ম। 1-2 মিনিটমানৰ কাৰণে মঠিলেই হ'ব, যিহেতু মিশ্ৰণখিনি দেখিছেই খুব মিহি হৈ আছে। তাৰপিছতে আমি পিঠাৰ শ্বেপ দি ল'ম। একেবাৰে সহজ পিঠাৰ শ্বেপ এটা আপোনালোকক মই দেখুৱাই দিছোঁ। এনেদৰে অলপ মিশ্ৰণ লৈ গোল কৰি ল'ব। তাৰপিছতে অকণমান চেপেটা কৰি মাজতে অকণমান টুটি ফুটি দি দিছোঁ দেখিবলৈ ভাল লাগিবৰ কাৰণে, বা ইয়াৰ ঠাইত আপোনালোকে যিকোনো বাদাম নাইবা চেৰিও লগাই দিব পাৰে। এয়া দেখিছে এটা পিঠা মোৰ ৰেডি হৈ গ'ল। ঠিক তেনেদৰে বাকীখিনি শ্বেপো এতিয়া দি ল'ম। এয়া মোৰ গোটেইকেইটা পিঠাৰ শ্বেপ দি লোৱা হৈ গ'ল। এতিয়া এইখিনি আমি ভাপত দি ল'ম। পিঠাখিনি ভাপত দিবৰ কাৰণে মই এনেধৰণৰ এটা প্ৰেছাৰ কুকাৰত অলপ পানী গৰম হ'বলৈ দি থৈছোঁ। তাৰপিছতে এটা ফুটা থকা খৰাহী লৈছোঁ। খৰাহীটোত
অলপ ঘি নাইবা ৰিফাইন এনেদৰে সানি ল'ব, তেতিয়া পিঠাখিনি তলত লাগি নধৰে। আপোনালোকে ম'ম' ষ্টিমাৰো ব্যৱহাৰ কৰিব পাৰিব ভাপত দিবৰ কাৰণে। এতিয়া পানীখিনি ভালদৰে উতলিবলৈ দিম। এয়া পানীখিনি ভালদৰে উতলিলে এতিয়া মই খৰাহীটো পাতি দিছোঁ আৰু তাতে পিঠাকেইটা এনেদৰে দি গৈছোঁ। যিমানটা ধৰে সেইটো হিচাপত আপোনালোকে দি ল'ব। এতিয়া ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব। মিডিয়াম জুইতে পিঠাকেইটা সিজিবলৈ দিব। প্ৰায় 8-10 মিনিটমানতে হৈ যায়, বহুত বেছি সময় নালাগে। এইখিনি সময়তে পিঠাকেইটা ধুনীয়াকৈ সিজি উঠিব। এয়া মই 10 মিনিটৰ পিছত দেখুৱাইছোঁ। দেখিছে পিঠাকেইটা ধুনীয়াকৈ সিজিলে, দেখিলে ধৰিব পাৰি। এনেধৰণৰ অকণমান ট্ৰান্সপাৰেণ্ট টাইপৰ হৈ যাব। আৰু এতিয়া মই চামুচৰ সহায়েৰে পিঠাকেইটা উলিয়াই লৈছোঁ থাল এখনলৈ। যিহেতু তলত তেল সানি দিছোঁ, সেইবাবে তলত লাগিও ধৰা নাই, সহজতে এৰাই আহিব। একে পদ্ধতিৰে এতিয়া বাকী থকা পিঠাখিনিও ভাপত দি ল'ম। পুনৰ বাচনটোত অলপ ৰিফাইন তেল লগাই লৈছোঁ, তাৰপিছতে পিঠাকেইটা দি ল'লোঁ। একেদৰে মিডিয়াম জুইতেই পিঠাকেইটা এতিয়া সিজিবলৈ দিম। আপোনালোকে চাই ল'ব, যদি প্ৰেছাৰ কুকাৰটোত পানী একেবাৰে কমি গৈছে তেনেহ'লে অলপ পানী দি পুনৰ উতলাই ল'ব আৰু এনেদৰে ভাপত সিজাই ল'ব। প্ৰথম অৱস্থাত পিঠাকেইটাৰ ওপৰটো অকণমান এনেধৰণৰ পানী পানী নিচিনা লাগিব পাৰে, কিন্তু পিছলৈ ঠিক হৈ যাব। এয়া অলপ ঠাণ্ডা হোৱাৰ পিছত মই প্লেট এখনলৈ উলিয়াই লৈছোঁ। দেখিছে ৰেচিপিটো একেবাৰে সহজ, খাবলৈ কিন্তু বহুত টেষ্টি হয়। আপোনালোকে যিসকলে এনেদৰে বনোৱা নাই, এই পদ্ধতিৰে বনাই এবাৰ এই পিঠাবিধৰ জুতি লৈ চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। এটা পিঠা আপোনালোকক মই ভাঙি দেখুৱাইছোঁ। এয়া দেখি চাগে ধৰিব পাৰিছে কিমান কোমল হৈছে। গৰমে গৰমে এই পিঠাবিধ চাহৰ লগত খাই খুবেই ভাল লাগে। আৰু পুনৰ কৈছোঁ, যিহেতু ভাপত দিয়া পিঠা, সেইবাবে আনবোৰ পিঠাৰ নিচিনাকৈ আপোনালোকে সংৰক্ষণ কৰি থ'ব নোৱাৰিব। এদিন বা দুদিনৰ কাৰণেহে ভাল হৈ থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।